জামুগুৰিহাটৰ ঢলাই বিলত বিষাক্ত ফেটিসাপ উদ্ধাৰ, সৰ্পবন্ধু নন্দকিশোৰ মাল্লাৰ। জামুগুৰিহাটৰ ঢলাই বিলৰ পুতুকন বৰা নামৰ ব্যক্তিজনৰ মুৰ্গী গঁৰালত এটা বিষাক্ত ফেটিসাপে নিশা মুৰ্গী আৰু কণী ভক্ষণ কৰি থকা প্ৰত্যক্ষ কৰি সৰ্পবন্ধু নন্দকিশোৰ মাল্লাক ফোনযোগে যোগাযোগ কৰাত নিশা উপস্থিত হৈ মুৰ্গী গঁৰালৰ পৰা বিষাক্ত ফেটিসাপটোক উদ্ধাৰ কৰে। চাৰিওফালে বানপানী আৰু অতি গৰম হোৱাৰ বাবে সাপবোৰ খাদ্য সন্ধানত ওলাই আহি মানুহৰ ঘৰত প্ৰৱেশ কৰে। সেয়েহে বিষাক্ত সাপবোৰৰ পৰা বাচিবলৈ হ'লে বাৰীৰ জংঘলবোৰ চাফ চিকুণ কৰি ৰখা উচিত, নহ'লে সৰ্পদংশনত বহুলোকে প্ৰাণ হেৰুৱাব লগা হৈছে। সৰ্পবন্ধু নন্দকিশোৰ মাল্লাই সাপটো উদ্ধাৰ কৰি কাজিৰঙা হস্ত সংযোজনত মুকলি কৰি দিম বুলি জানিবলৈ দিয়ে। হয়, মইতো কি ক'ম আৰু, ৰাইজৰ উপকাৰ কৰিবৰ কাৰণে মই আগবাঢ়ি আহিছোঁ। আমাক খবৰ পালোঁ, ফুটুকন বৰাই আমাক ফোন কৰা বা কণ্টেক্ট নম্বৰ লৈ ফোন কৰিলে। ফোন কৰাৰ লগতে মই দেৰি কৰা নাই, লগতে আহিছোঁ। আহি মই বস্তুটো লগতে পাই গ'লোঁ, পাই যোৱা ধৰি লৈ ৰাইজৰ আগত কি খাপ এইটো? এইটো হৈ গ'ল আপোনাৰ মুগী ফেটি। কোন জেগা এইটো? নাহৰজান বুলি কয়। এইটো দুই নম্বৰ কথা যাওঁ, ঢলাই বিল হয়। ক'বলৈ একো নাই, মই ৰাইজক সহায় কৰি যাম আৰু ৰাইজৰ কাৰণে মই উপস্থিত আছোঁ। যেতিয়াই মোক মাতে, যেনে মাতে। ক'ত মুকলি কৰিব এইটো খাপ? এইটো কাজিৰঙাত মুকলি। কাজিৰঙা ন? ঠিক আছে, ধন্যবাদ। এই খাপটো মানে আহি আছে আৰু ইয়াত ইয়াত আছে। সিদিনাখনো মোৰ ঘৰত ওলাইছিলে, মই যেনে তেনে খেদি মানে বাৰী দি খেদি মেলি আঁতৰ কৰি দিলোঁ। তাৰপিছত হ'বলে ৱালৰ ফুটাই দি ওলাই গুচি গ'ল, তাৰপিছত আৰু নাহিল। আৰু এটা সৰু পোৱালি দুটামান এনেকৈ ঘূৰিয়ে থাকে, আমাৰ ভয়ো লাগে তাৰমানে। আৰু এতিয়া এই পৰিৱেশটো যদি এওঁৰ লগত এওঁ ফোন নম্বৰ থকাৰ কাৰণে এতিয়া ধৰি লওক আজি সুবিধাটো হ'ল, ইয়াতে ৰখি গ'ল আৰু লগে লগে তেওঁ আহিলে আজি তেওঁ লগে লগে এই ব্যৱস্থাটো যে ঘূৰি গ'ল যে আমাৰ এইটো কাৰণে বহুত ভাল হৈছে। আৰু তেওঁ আমালৈ এই অঞ্চললৈ আহি থাকিব বুলি ভাবি আছোঁ। আৰু আহি থাকিলে আমাৰ মানে বিশেষকৈ এই অঞ্চলটোৰ সুবিধা হ'ব। আৰু বিশেষকৈ বিশাক্ত সাপ যদি কেনেবাকৈ ৰাতি বিয়ালি হেৰি হৈ যায়, মানে সমস্যা হ'ব। মানে তেওঁ যদি এনেকৈ ধৰণে আঁতৰ কৰি কৰি আমাৰ পৰা আমাৰ মানুহখিনি সুবিধা কৰিব বুলি আশা কৰিছোঁ। আৰু তোমালোকৰ চেনেলৰ যোগেদি যদি এই বস্তুটোৰ এনেকৈ নিৰাময় হয়, আমাৰো ভাল হ'ব, তোমালোকৰো ভাল হ'ব বুলি আমি আশা কৰিছোঁ। আৰু এই বস্তুটো আঁতৰ কৰিব লাগে। ইয়াত বহুত আছে, ইয়াত এতিয়া এটা নহয়, এতিয়া ইয়াৰ ঘৰতে যোৱাবাৰ দুটা, আজি এই এটা আৰু আছে নেকি মোৰ সন্দেহ আছে। ইয়াৰ শীতকালে আমাৰ মোৰ বেগ গৰম বেছি হোৱাৰ বাবে ওলাইছে। অঁ, এই গৰম এইটো গৰম ছিজনতে ওলাই, এই ছিজনতে ওলাই। ঠিক আছে, খেতি সোমাই আছিলে, কি ক'ব? হয়, মানে আজি 5:30 বজাত মোৰ মুৰ্গী আছে। আজিয়ে নহয়, অৱশ্যে যোৱা বছৰো সোমাইছিলোঁ, যোৱা বছৰ এনেকুৱাই ডাঙৰ ডাঙৰ দুটা ৰাজু জৈনে ধৰি নিছে মুৰ্গী গঁৰালৰ পৰাই, মুৰ্গীও মাৰিছিলে। আজি সোমাওঁতে মোৰ মিছেছে দেখিলে, দেখি পেলাই কিবা এটা সোমাইছে বুলি কোৱা দেখি ময়ো বাহিৰত আছিলোঁ। আহি পেলাই চাই চিতি অৱশ্যে কাঠ অলপ আছে, কাঠৰ মাজলৈ সোমাই গ'ল। কিন্তু এখেতৰ মই নম্বৰটো অৱশ্যে মোৰ লগত আছিলে, মানে মোৰ কেইদিনমানৰ আগতে কুসুমতলাৰ ধনহালৈ ঘৰত ধৰিছিলে। ধনহালৈ মিছেছ মোৰ লগতে টিচাৰ কৰে দুপীয়া পাঁচগাঁও একাডেমিত। তেখেতৰ পৰা ফোন নম্বৰটো লৈ মই এখেতক কণ্টেক্ট কৰিলোঁ। তেখেত যেনিবা লগে লগে আহি মাল্লা তেখেতৰ ফোন নম্বৰ লৈ মই তেখেতক কণ্টেক্ট কৰিলোঁ। তেখেত আহিল লগে লগে আৰু গঁৰালত গৈ পেলাই সেই সময়ত মুৰ্গী ধৰিয়েই আছিলে, তেখেতে প্ৰায় ধৰি আনিলে। তাৰপৰা যেনিবা আমি বিপদৰ পৰা ৰক্ষা পৰিলোঁ আৰু তেখেত আহি পেলাই। ব্যুরো রিপোর্ট, অসম টুডে।